কোভিডৰ মাজতো বড়ভূমিত নিৰ্বাচনৰ গৰম বতাহ নতুন সদস্য যোগদানৰ ধুম উঠিছে বড়ভূমিত এনডিএফএ নিৰ্বাচনৰ প্ৰাৰ্থনাত সংগ দিলে হাগ্ৰামা ৰাজ্যপাল নতুবা প্ৰশাসনে কাল কৰোনাৰ বাবে নিষেধাজ্ঞা আৰোপ কৰিছে নিৰ্বাচনী প্ৰচাৰত পিছে বড়ভূমিত ক্ৰমাৎ গৰম হৈ পৰিছে নিৰ্বাচনী বতাহ এয়া গোসাইগাঁৱৰ দৃশ্য বিজেপিত নতুন সদস্যৰ যোগদান নতুনক আদৰিছে দলীয় নেতা সতীৰ্থই এইজন বিজেপিৰ চৰাইবিল সমষ্টিৰ প্ৰাৰ্থী উইলিয়াম নাৰ্জাৰী কোৰ পৰা আহি এই সকলে বিজেপিত যোগদান কৰিলে উইলিয়ামে নকয় কাৰণ বিৰোধী নেতাৰ স্বাস্থ্যৰ অৱনতি ঘটাৰ ভয়ত পৰ্বতঝৰা সমষ্টিত বিপিএফৰ নতুন সদস্য ভৰ্তি এনডিএফবিৰ চাৰিটা গোটেই সমৰ্থন আগবঢ়ালে হাগ্ৰামা মহিলাৰীক মঙলবাৰে সভা অনুষ্ঠিত কৰি পৰ্বতঝৰাত আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে চাৰিটা গোটৰ নেতৃবৰ্গই ইতিমধ্যে এনডিএফবিৰ নেতা ৰঞ্জন দৈমাৰীৰ ভগ্নী অঞ্জলীয়ে সোমবাৰে হাতত তুলি ললে নাঙল এইবাৰ চাৰিটা গোটৰে মুকলি সমৰ্থন হাগ্ৰামাৰ বিপিএফক আমি আজি 1 নং পৰ্বতঝৰা সমষ্টি আন্ধাৰত আমাৰ পৰ্বতঝৰা অঞ্চলৰ যিমান নেকি এনডিবি গ্ৰুপিজম আছিলে ওয়া বিটিসি ইলেকশ্যনত আমি বিপিএফ সৰকাৰ হাগ্ৰামা সাৰক আমি সাপোৰ্ট কৰিছো এই গৰাকী পৰ্বতঝৰা সমষ্টিৰ বিপিএফৰ প্ৰাৰ্থী মুনমুন ব্ৰহ্ম মুনমুনৰ দাবী এইবাৰ উন্নয়ন হ'ব সমষ্টি 15 বছৰে বিপিএফৰ পৰা বঞ্চিত হৈ আমি কেনেকুৱা ডিপ্ৰাইভ হৈ আছিলোঁ হিটো এখেতকলে অনুভৱ কৰিছে ওলাই আহিছে বিপিএফৰ সহায় সহযোগিতা কৰাৰ কাৰণে আৰু আমি নিশ্চিতভাৱে আমি ক'ব পাৰো যে এখেতসকলৰ সহযোগত আমি আগন্তুক দিনত পৰ্বতঝৰাত আমি বিপিএফ টো ৰিকভাৰ কৰিব পাৰিম বিৰোধী থাকি হেন 15 বছৰে উন্নয়নৰ মুখ দেখা নাছিল সমষ্টিবাসীয়ে 15 বছৰে বঞ্চিত হৈ থকা বিৰোধীৰ যে আৱাজ আছিল গ্ৰামা মহিলাৰিক বঞ্চিত কৰাৰ যে এটা প্ৰচেষ্টা আছিল পৰ্বতঝৰাত হেতু আজিৰ দিনৰ পৰা আমি সাম কাটিছে বুলি আমি অনুভৱ কৰিছো বড়ভূমিৰ নিৰ্বাচন কেতিয়ালৈ হ'ব এতিয়াও চৰম অনিশ্চয়তা পিছে বিটিচিৰ 40টা সমষ্টিত এতিয়া প্ৰতিটো দলেই তৎপৰতাৰে নামিছে বেলত যুঁজত গোসাইগাঁৱৰ পৰা অৰুণ গুপ্তাৰ ৰিপৰ্ট DY365